শিক্ষা বিভাগৰ লগত জড়িত এখন অতি গুৰুত্বপূৰ্ণ জাননী আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। সমগ্ৰ শিক্ষা মিছন ডাইৰেক্টৰ ডক্টৰ ওম প্ৰকাশৰ তৰফৰ পৰা অসমৰ সকলো জিলাৰ এডিশ্যনেল ডিষ্ট্ৰিক্ট কমিশ্যনাৰ এডুকেশ্যন, ডিষ্ট্ৰিক্ট মিছন কোৰ্ডিনেটৰ, ইন্সপেক্টৰ স্কুল আৰু ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰলৈ এই গুৰুত্বপূৰ্ণ নটিচখন আহিছে আৰু ইয়াৰ মূল বিষয়বস্তুটো হৈছে ইমপ্লিমেণ্টেশ্যন অফ আপাৰ আই ডি ফৰ স্কুল এনৰোল ষ্টুডেণ্ট, অৰ্থাৎ স্কুলৰ এনৰোল হৈ থকা ষ্টুডেণ্টৰ ক্ষেত্ৰত আপাৰ আই ডি খোলাৰ ক্ষেত্ৰত এই গুৰুত্বপূৰ্ণ নটিচখন আহিছে। আৰু এই নটিচখনত উল্লেখ আছে যে ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন আৰু লিটাৰেচি মিনিষ্ট্ৰী অফ এডুকেশ্যনৰ তৰফৰ পৰা ষ্টুডেণ্টসকলৰ কাৰণে এটা 12-ডিজিট আপাৰ আই ডি খোলাৰ বাবে ব্যৱস্থা কৰা হৈছে আৰু আপাৰ আই ডি ফুল ফৰ্ম হৈছে অট'মেটেড পাৰ্মানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰী। আৰু এইটো 2020 বৰ্ষত নতুনকৈ আৰম্ভ হোৱা নিউ এডুকেশ্যন পলিচিৰ অংশস্বৰূপ আৰু ইয়াৰ মূল উদ্দেশ্যটোৱে হৈছে ওৱান নেশ্যন ওৱান ষ্টুডেণ্ট আই ডি। আৰু এই আপাৰ আই ডিটো ষ্টুডেণ্টসকলৰ সকলো একাডেমিক ডিটেইলছ, ডিজিলকাৰ, তেওঁলোকৰ সকলো একাডেমিক ৰেকৰ্ডছ, তেওঁলোকৰ মাৰ্কশ্বিট চাৰ্টিফিকেট সকলো উল্লেখ থাকিব আৰু সেই ষ্টুডেণ্টসকলৰ যিটো একাডেমিক প্ৰগ্ৰেছ সেইটো ট্ৰেকিং কৰাৰ ক্ষেত্ৰত এই আপাৰ আই ডি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। আৰু লগতে আধাতে বিদ্যালয়ৰ শিক্ষাৰ্থীৰ যিটো হাৰ সেইটো ৰিডিউচ কৰিবলৈ সেই আপাৰ আই ডিটো আৰম্ভ কৰা হৈছে। এই আপাৰ আই ডিৰ ক্ষেত্ৰত সেইসকল ষ্টুডেণ্টৰ আপাৰ আই ডি জেনেৰেট কৰিব পৰা যাব যিসকলৰ এটা ভেলিড আধাৰ আই ডি আৰু পাৰ্মানেণ্ট এডুকেশ্যন নাম্বাৰ অৰ্থাৎ PN নাম্বাৰ আছে। এই সন্দৰ্ভত বিদ্যালয়ৰ শিক্ষক আৰু গাৰ্জেনৰ মাজত পেৰেণ্ট টিচাৰ মিটিং অনুষ্ঠিত কৰিবলৈ কৰা হৈছে আৰু জিলা এখনৰ আই এছ তথা ডি অ' অফিচাৰজন সেই জিলাখনৰ নডেল অফিচাৰ হ'ব আৰু তেওঁ বিদ্যালয়সমূহৰ শিক্ষকসকলৰ সৈতে পেৰেণ্ট টিচাৰ মিটিঙৰ জৰিয়তে ইয়াৰ সজাগতা সৃষ্টিৰ বাবে কোৱা হৈছে। আৰু সেই যি গাৰ্জেন মিটিং হ'ব বা পেৰেণ্ট টিচাৰ মিটিং হ'ব তাত তেওঁলোকৰ নিজৰ শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত গাৰ্জেনসকলৰ তৰফৰ পৰা কনচেণ্ট লোৱাৰ পিছৰ পৰা তেওঁলোকৰ আপাৰ আই ডি খোলা হ'ব। আৰু এই আপাৰ আই ডি খোলাৰ ক্ষেত্ৰত এটা অফিচিয়েল ৱেবছাইটত যিসমূহ সম্পূৰ্ণ ডিটেইলছ আছে সেই ডিটেইলছৰ ক্ষেত্ৰত ৱেবছাইটটো হৈছে apareducation.gov.in। মূলতে শিক্ষাৰ্থীসকলৰ যিটো আধাতে বিদ্যালয়ৰ হাৰটো আৰু লগতে শিক্ষাৰ্থীসকলৰ যিটো শৈক্ষিক পৰিক্ৰমা তাক ট্ৰেকিং কৰাৰ ক্ষেত্ৰত এই আপাৰ আই ডি খোলা হৈছে আৰু গাৰ্জেনৰ সমূলক কনচেণ্ট লোৱাৰ পিছতে সেই আপাৰ আই ডি খোলা হ'ব। আধাৰ আৰু আপাৰ আই ডি খুলিবৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলৰ ভেলিড আধাৰ আই ডি আৰু PN নাম্বাৰ লাগিব। তাৰপিছত এই আপাৰ আই ডি খোলা হ'ব। ডিষ্ট্ৰিক্ট সমগ্ৰ শিক্ষা মিছন ডাইৰেক্টৰ তৰফৰ পৰা অসমৰ সকলো জিলালৈ এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে। এই গুৰুত্বপূৰ্ণ নটিচখন আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।